যুদ্ধভূমি ইজৰাইল আৰু বৈধ্যভূমি গাজা ষ্ট্ৰিপৰ পৰা ডাঙৰ ডাঙৰ খবৰ আহি আছে। যুদ্ধৰ আজি ১২ দিন ধৰি উৎকণ্ঠা, উত্তেজনা, আক্ৰমণ, প্ৰত্যাক্ৰমণ চলি আছে ইজৰাইল আৰু হামাছৰ মাজত। আৰু শেহতীয়াকৈ এটা ভয়ানক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। এই আক্ৰমণ সংঘটিত হৈছে গাজা ষ্ট্ৰিপৰ এখন চিকিৎসালয়ত। এই চিকিৎসালয়খনত বোমা বিস্ফোৰণ সংঘটিত হৈছে, যি বিস্ফোৰণত 5 শতাধিক লোকৰ মৃত্যু হৈছে, যি হৃদয় বিদাৰক ঘটনা পুনৰবাৰ জোকাৰি গৈছে সমগ্ৰ বিশ্ব। ৫ শতাধিক লোক নিহত হৈছে, আহত হৈছে আন কেইবাজনো লোক, বহু লোক, শতাধিক লোক আহত হৈছে এই বিস্ফোৰণৰ ঘটনাত, যি ঘটনাক কেন্দ্ৰ কৰি এতিয়া বোকা ছটিওৱাৰ খেল আৰম্ভ হৈছে ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত। পেলেষ্টাইনৰ স্বাস্থ্যমন্ত্ৰীয়ে সদৰি কৰিছে, স্বাস্থ্য বিভাগে সদৰি কৰিছে যে এই আক্ৰমণত 5 শতাধিক লোকৰ মৃত্যু হৈছে, যি ঘটনাক ধিক্কাৰ দিছে, গৰিহণা দিছে। এই অভিযোগ উত্থাপন হৈছে যে গাজা ষ্ট্ৰিপত আক্ৰমণ কৰিছে বায়ুসেনাই ইজৰাইলৰ। গাজাৰ এই অভিযোগক নচ্ছাত কৰিছে ইজৰাইলে। ইজৰাইলে কৈছে যে গাজা ষ্ট্ৰিপৰ পৰা হামাছে ইজৰাইললৈ লক্ষ্য কৰি নিক্ষেপ কৰা ৰকেট বিস্ফোৰিত হৈছে হাস্পতালখনত। কেইবাটাও দিশৰ পৰা এই বিষয়টো এই মুহূৰ্তত গুৰুত্ব বহন কৰিছে, কাৰণ আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেন আহি আছে ইজৰাইললৈ। ইতিমধ্যে আমেৰিকাৰ পৰা বিমানেৰে তেওঁ ইজৰাইল অভিমুখে ৰাওনা হৈছে, যি মধ্যপ্ৰাচ্যৰ বৰ্তমানৰ অস্থিৰ অৱস্থাৰ পৰিপ্ৰেক্ষিতত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ এই ভ্ৰমণে যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে। শেহতীয়াকৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনেও স্থিতি স্পষ্ট কৰিছে যাতে হামাছক উৎখাত কৰাৰ নামত কোনো নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া নহয়, মানৱতাৰ দিশটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে, হিউমেন ৰাইটছৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেনে, যাতে কোনো নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া নহয়। সেই দিশটোৰ প্ৰতি স্থলসেনাক আক্ৰমণৰ পৰা বিৰত থাকিবলৈও আহ্বান জনাইছিল আমেৰিকাই। ইজৰাইলক নিৰ্দেশ দিছিল যাতে স্থলপথেৰে গাজা দখল কৰিবলৈ চেষ্টা নকৰে ইজৰাইলে, যাৰ বাবে 3 লক্ষাধিক সেনাক সমাৱেশ ঘটায়ো আজি থমকি ৰ'বলগীয়া হৈছে, অপেক্ষা কৰিবলগীয়া হৈছে স্থলপথেৰে যুদ্ধৰ বাবে ইজৰাইল ডিফেন্স ফ'ৰ্চ। তাৰ মাজতে ঘটিল গাজা ষ্ট্ৰিপৰ চিকিৎসালয়ত এই বিস্ফোৰণৰ ঘটনা, যি বিস্ফোৰণৰ ঘটনাই এতিয়া পুনৰবাৰ যেন সমগ্ৰ বিশ্বকে দ্বিবিভক্ত কৰা পৰিলক্ষিত হৈছে। কেইবাখনো দেশে বায়ুসেনাক, ইজৰাইলৰ বায়ুসেনাক দোষাৰোপ কৰিছে এই ঘটনাত। ইৰাণ, ছিৰিয়া, লেবানন, চীন, ছৌদি আৰৱ, ইউনাইটেড আৰৱ এমিৰেটছ, পেলেষ্টাইন, ইজিপ্ত, জৰ্ডান, তুৰ্কী আদি দেশসমূহে ইজৰাইল বায়ুসেনাক দোষাৰোপ কৰিছে এই বোমা বিস্ফোৰণৰ বাবে। যি বিস্ফোৰণৰ ঘটনাই এতিয়া আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ ভ্ৰমণতো প্ৰভাৱ বিস্তাৰ কৰিব বুলি চলিছে চৰ্চা, কাৰণ এই ভ্ৰমণসূচীতেই আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুক সাক্ষাৎ কৰাৰ লগতে আন এখন তৃতীয় দেশত গৈ পেলেষ্টাইনৰ ৰাষ্ট্ৰপ্ৰধানকো সাক্ষাৎ কৰাৰ কথা আছিল। জৰ্ডান আৰু মিছৰত গৈ কেইবাটাও সূচী লৈ আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী যোৱাৰ কথা আছিল। প্ৰথমে ইজৰাইলত উপস্থিত হ'ব আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেন। ইজৰাইলত উপস্থিত হৈ তেওঁ প্ৰথমে বেঞ্জামিন নেতানেহুৰ সৈতে সাক্ষাতত মিলিত হ'ব, তাৰপিছতে তেওঁ জৰ্ডানত যোৱাৰ কথা, জৰ্ডানত গৈ মানৱতাৰ সাহায্যৰ ওপৰত আলোচনা কৰাৰ কথা, ঠিক তেনেদৰে মিছৰত গৈ পেলেষ্টাইনৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে আলোচনাত মিলিত হোৱাৰ কথা আছিল। অৰ্থাৎ এই যি বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল, এই বিস্ফোৰণে এতিয়া পেলেষ্টাইনৰ ৰাষ্ট্ৰপ্ৰধানক সাক্ষাৎ কৰাৰ যি পৰিকল্পনা আছিল তাক প্ৰভাৱিত কৰিব পাৰে, বা এই যি সূচী, এই সূচী বাতিল হোৱাৰো সম্ভাৱনা এই মুহূৰ্তত আহি পৰিছে। জ' বাইডেনে কৈছে যদি গাজা ষ্ট্ৰিপ দখল কৰে স্থলপথেৰে ইজৰাইলে, সেয়া হ'ব মহাভুল, আৰু তাৰ মাজতে এই বোমা বিস্ফোৰণৰ ঘটনাই এতিয়া অস্বস্তিত পেলাইছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীক, লগতে বিব্ৰত হৈ উঠিছে এই মুহূৰ্তত আমেৰিকাৰ ৰাষ্ট্ৰপতি জ' বাইডেন। এই বোমা বিস্ফোৰণৰ পাছতে টুইট কৰি ক্ষোভ প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে। এতিয়া আহিছোঁ আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে কেৱল মানৱীয় দিশটোৰ প্ৰতি লক্ষ্য কৰিয়েই এই ভ্ৰমণসূচী হাতত লৈছে নেকি? আমেৰিকাই এই মুহূৰ্তত এইটো দিশ প্ৰতিপন্ন কৰিব বিচাৰিছে যে মানৱতাৰ ক্ষেত্ৰত কেতিয়াও আপোচ নকৰে আমেৰিকাই।
এই ভ্রমণসূচীৰ বিষয়ে আমেরিকার রাষ্ট্রপতিগৰাকী এটাই বিষয় প্রতিপন্ন কৰিব বিচাৰিছে যে মানৱীয় দিশসমূহক সদায় অগ্রাধিকার দিয়ে আমেরিকায় কিন্তু তার লগতে এতিয়া প্রশ্ন হৈছে যে কেবল এই মানৱীয় দিশটোৱেই নে এই ভ্রমণসূচীৰ আঁৰৰ উদ্দেশ্য নে আন কিবা আছে বিশেষভাৱে এটা বিষয় চৰ্চিত হৈছে যে শেহতীয়াকৈ ইৰাণ যথেষ্ট ৰূপত সৰব হৈছে ইজৰাইলৰ বিৰুদ্ধে ইৰাণৰ পিছত চীনেও তীব্র সকিয়নি প্ৰদান কৰিছে ইজৰাইলক চীনে শেহতীয়াকৈ কৈছে যে আত্মরক্ষার এই যুঁজর সীমা চেরাই গৈছে ইজৰাইলে ইয়াৰ পৰিণাম ভয়ঙ্কর হৈ উঠিব ঠিক তেনেদৰে ইৰাণৰ ৰাষ্ট্ৰপ্ৰধান ধৰ্মীয় নেতা আয়াতুল্লাহ আলী খোমাইনীয়ে বিশেষভাৱে সকিয়নি প্ৰদান কৰিছে কেইবাটাও বৃহৎ সকিয়নি প্ৰদান কৰিছে ইজৰাইলক যদিহে ইজৰাইলে বোমা বৰ্ষণ বন্ধ নকৰে আকাশ মাৰ্গেৰে বায়ুসেনাই এই আক্ৰমণ বন্ধ নকৰে তেতিয়াহ'লে ইয়াৰ পৰিণাম ভবাতকৈ অধিক ভয়ানক হৈ উঠিব কাৰণ সমগ্র মুসলিম বিশ্ব একত্রিত হৈ উঠিব সমগ্র মুসলিম বিশ্ব গৰজি উঠিব ইজৰাইলৰ বিৰুদ্ধে আৰু এনেদৰে সকিয়নি প্ৰদান কৰাটোৱে বিশেষভাৱে তাৎপৰ্য বহন কৰিছে খোমাইনীয়ে হুংকাৰ দি কৈছে যদি এই আক্ৰমণ বন্ধ নহয় তেতিয়াহ'লে সমগ্র মুসলিম বিশ্ব একত্রিত হৈ একগোট হৈ হাতত অস্ত্ৰ তুলি লবলৈ বাধ্য হ'ব লগতে খোমাইনীয়ে বৰ্ণনা কৰিছে ৰেজিষ্টেন্স এক্সিছৰ কথা মধ্যপ্ৰাচ্যৰ সশস্ত্ৰ সংগঠনসমূহৰ কথাও বৰ্ণনা কৰিলে হুংকাৰ দি খোমাইনীয়ে ইয়াতে ক'ৰবাত ভীতিগ্ৰস্ত হৈছে নেকি আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু সেই খোমাইনীৰ সকিয়নি পায়ে এনেদৰে হঠাৎ এই ভ্ৰমণসূচী হাতত ল'লে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইতিমধ্যে আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেনে ভ্ৰমণ কৰিছে ইজৰাইল আমেৰিকাৰ প্ৰতিৰক্ষা সচিব অষ্টিন লয়ডেও ইতিমধ্যে ইজৰাইল ভ্ৰমণ কৰিছে আৰু তাৰ পিছত হঠাৎ এই ভ্ৰমণসূচী হাতত লৈ আজি ইজৰাইলত উপস্থিত হ'ব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী গতিকে খোমাইনীৰ এই হুংকাৰে ক'ৰবাত ভীতিগ্ৰস্ত কৰিছে নেকি খোমাইনীৰ এই হুংকাৰে সমগ্ৰ মুছলিম বিশ্বক একত্ৰিত কৰাৰ বাবে এটা ইংগিত প্ৰদান কৰিছে নেকি কাৰণ ইতিমধ্যে ইজৰাইলৰ বিৰুদ্ধে কেইবাখনো মুছলিম দেশে তীব্ৰ সকিয়নি প্ৰদান কৰি গৈছে সমান্তৰালকৈ লেবাননে ধাৰাবাহিক ৰূপত আক্ৰমণ চলাই আছে সীমান্তত ইজৰাইলত লেবাননক প্ৰত্যুত্তৰ দি গৈছে হিজবুল্লাক প্ৰত্যুত্তৰ দি গৈছে ইজৰাইলে ৰকেটেৰে ধাৰাবাহিক ৰূপত হিজবুল্লাই আক্ৰমণ চলাই আছে আৰু এই আক্ৰমণৰ প্ৰত্যুত্তৰ দি আছে ৰকেট নিক্ষেপ কৰিছে আকাশ মাৰ্গেৰে আক্ৰমণ চলাই আছে হিজবুল্লাৰ তিনিটাকৈ সামৰিক ঘাটিও শেহতীয়াকৈ উৎখাত কৰিছে ইজৰাইলে তেনেকৈ এটা প্ৰত্যাহ্বান আছে সন্মুখত ইজৰাইলৰ আৰু তেনে সময়তে ইৰাণৰ এই প্ৰবল সকিয়নীয়ে এই মুহূৰ্তত কিন্তু মধ্যপ্ৰাচ্য পুনৰ অশান্ত কৰি তোলাৰ ইংগিত প্ৰদান কৰিছে ইতিমধ্যে কেইবাখনো মুছলিম দেশে খঙত উতলি আছে ইজৰাইলৰ বিৰুদ্ধে ইজৰাইলৰ এই পদক্ষেপৰ বিৰুদ্ধে সকিয়নি এখনৰ পিছত আনখন দেশে দি গৈছে কিন্তু তাৰ পিছতো এতিয়াও ক্ষান্ত হোৱা নাই ইজৰাইল তাৰ পিছত গাজা ষ্ট্ৰীপত যি হস্পিটেলত বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল ইয়াকে লৈ এই খঙৰ জুইকুৰা আৰু দপদপাই জ্বলি উঠা পৰিলক্ষিত হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ এই ভ্ৰমণসূচী তথা জো বাইডেনৰ যি সকিয়নি ইজৰাইলক সেই সকিয়নি আৰু এই ভ্ৰমণসূচীৰ জৰিয়তে ইজৰাইলৰ পেলেষ্টাইন আক্ৰমণৰ যি যুদ্ধবিৰতি সেই যুদ্ধবিৰতিৰ এটা ক্ষীণ সম্ভাৱনা দেখিবলৈ পোৱা হৈছে গতিকে এতিয়া লক্ষণীয় হ'ব বিশ্বৰ শক্তিধৰ ৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপ্ৰধান জো বাইডেনৰ এই ইজৰাইল ভ্ৰমণ মধ্যপ্ৰাচ্যৰ ভ্ৰমণে আচলতে কোন দিশেৰে লৈ যাব এই যুঁজখন আমি দেখিবলৈ পাইছোঁ ইৰাণে সকিয়নি দিয়াৰ পাছতে আমেৰিকা যুক্তৰাষ্ট্ৰ অত্যন্ত তৎপৰ হৈ পৰিছিল ইজৰাইলক সুৰক্ষা প্ৰদান কৰিবলৈ পৰমাণু অস্ত্ৰ পৰিবাহী যুদ্ধ জাহাজ ইতিমধ্যে গাজা সীমান্তলৈ কাক চপাই আনিছিল আমেৰিকাই দুখনকৈ বৃহৎ যুদ্ধ জাহাজ এয়াৰ ফৰ্চ পৰিবাহী যুদ্ধ জাহাজ পৰ্যন্ত সাজু কৰি তোলা হৈছিল যাতে ইৰাণে আক্ৰমণ কৰিলেও তাৰ প্ৰত্যুত্তৰ দিব পৰা যায় ইজৰাইলক সম্পূৰ্ণ সুৰক্ষা প্ৰদান কৰিব পৰা যায় কাৰণ আমেৰিকাৰ প্ৰতিৰক্ষা সচিব এণ্টনি লয়ডে কৈছিল যে ইজৰাইল আৰু আমেৰিকাৰ মাজৰ বন্ধুত্ব লৌহ বন্ধনৰ দৰে শক্তিশালী গতিকে যথেষ্টখিনি লক্ষণীয় হ'ব আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীৰ এই ভ্ৰমণে এই যুদ্ধখন ইয়াতেই সাম কটাব নে আৰু বহুদূৰ আগুৱাই লৈ যাব